হেল্ল' মই ৰিমাই, মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। মই বাৰ্থডে এটা খাব যাব ওলাইছোঁ, অলপ বাৰ্থডেটো খাওঁগৈ আৰু লগতে আপোনালোকক দেখাওঁ তাত কি কি কৰি আছে নিয়ম নীতি। এই ল'ৰাৰ আজি বাৰ্থডে দেই, বেহেক বাৰ কৈ দিয়া আজি বাৰ্থডে। চবেই আশীৰ্বাদ কৰিবা ন, হয়নে? চবেই তাক আশীৰ্বাদ দিব, মৰম দিব তাক এনেকৈ। আমি